নমস্কার এনবি নিউজৰ নিৰ্বাচন কেন্দ্ৰিক অনুষ্ঠান ফলো দা লিডাৰ এই অনুষ্ঠানলৈ মই জুনজুতিয়ে আপোনালোকক স্বাগতম জনাইছো আজি আমি অনুসৰণ কৰিম জৰহাট সংসদীয় সমষ্টিৰ বিজেপি দলৰ প্ৰাৰ্থী তপন কুমাৰ গগৈ আহক আমি তপন কুমাৰ গগৈ কাষলৈ যাওঁ আৰু আজি দিনটো তেখেতে ক'ত কি কৰিব সেয়া আমি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম তপন কুমাৰ গগৈ যোৰহাট মহানগৰ এইখন হোটেলতে বাহাৰ পাতি আছে আৰু তেখেতে এইখন হোটেলৰ পৰাই আজি দিনটো কাৰ্যসূচী আৰম্ভ কৰিব আৰু আমি তেখেতক আজি দিনটো অনুসৰণ কৰিম আৰু সময়ে সময়ে কথা পাতি তেখেতৰ মনৰ ভাৱ এন বি নিউজৰ দৰ্শকক জনাবলৈ চেষ্টা কৰিম ইতিমধ্যে আমি তপন গগৈ কাষ পাইছোহি তেখেত আমাৰ সৈতে আছে আমি তেখেতৰ সৈতে পুনৰ কথা পাতিম যে যোৰহাট লোকসভা সমষ্টিৰ জনসাধাৰণে ইতিমধ্যে নিৰ্ণয় লৈছে ভাৰতীয় জনতা পাৰ্টীৰ পক্ষত ভোট প্ৰদান কৰিবৰ কাৰণে আৰু নৰেন্দ্ৰ মোদী ডাঙৰীয়াক তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী বনাব তাৰ কাৰণে যোৰহাট লোকসভা সমষ্টিৰ ৰাইজে ভোট প্ৰদান কৰিব আৰু অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া যি বিকাশৰ যাত্ৰা এই যাত্ৰা অব্যাহত থাকিব লাগিব তাৰ বাবে ভাৰতীয় জনতা পাৰ্টীৰ পক্ষত ভোট আগৰকেইটা নিৰ্বাচন আৰু এই নিৰ্বাচনত আপোনালোকে বিশেষ পাৰ্থক্য দেখিছে নেকি মানে পাৰ্থক্য বেলেগ একো নাই খালি এইবাৰ নতুনকৈ মোৰ সংযোজন হৈছে মোৰ আগতে 10টা সমষ্টি আছিল এইবাৰ আমগুৰি সমষ্টিৰ নামটো নাই খালি ভোটাৰ সকলো আছে আৰু মোৰ সংখ্যা বাঢ়িলে মাজুলী তাত সংযোজক হ'ল আৰু লগে লগে আমাৰ ডেৰগাঁৱৰ পৰা 14খন পঞ্চায়ত তিয়ক সমষ্টিলৈ আহিলে অৰ্থাৎ প্ৰায় মোৰ 2.5 লাখ ভোটাৰ ইয়াত বাঢ়িলে এইবাৰ পাৰ্থক্য সেইটোৱেই নিৰ্বাচনৰ কেইদিন আপুনি কেনেদৰে সাজু হয় আৰু আপোনাৰ কি লক্ষ্য লৈ লয় মানে জনসাধাৰণক আকৃষ্ট কৰাৰ কাৰণে জনসাধাৰণৰ লগত এতিয়াৰ পৰা নহয় স্বাতন্ত্ৰ্য থকা দিনৰ পৰা আমি সুখে দুখে একেলগে আছোঁ সুখৰ সময়তো আছোঁ দুখৰ সময়তো আছোঁ তাৰপিছতে যেতিয়া মই ৰাজনীতি জইন কৰিলোঁ তেতিয়াও সুখে দুখে জনসাধাৰণে মোক প্ৰতিটো মুহূৰ্ততে পাই থাকে এতিয়াও পাই আছে আৰু ভৱিষ্যতলৈও পাই থাকিব সুখে দুখে জনসাধাৰণে পাবই একেবাৰে বিপদৰ মুহূৰ্তত মোৰ ওচৰলৈ যেতিয়া জনসাধাৰণ আহিব নিৰাশ হৈ কেতিয়াও নাযায় মই জনসাধাৰণক যেনেকৈ হ'লেও সহায় কৰিবৰ কাৰণে চেষ্টা কৰোঁ আৰু জনসাধাৰণে সেইখিনিয়ে বিচাৰে সদায় সেইকাৰণে এতিয়া নিৰ্বাচনৰ সময়তো আমি সুখে দুখে মানুহৰ লগত কথা পাতি আছোঁ সেইখিনি আমাৰ চলি থাকিব দ্বিতীয় কথা হ'ল মই কৈছোঁ যে আমাৰ উন্নয়নমূলক কাম কাজখিনি লৈ জনসাধাৰণৰ ওচৰলৈ যাম ৰাইজে সেইটোৱে বিচাৰে যে ভাৰতীয় জনতা পাৰ্টী চৰকাৰ হোৱাৰ লগে লগে আকৌ কি কি কাম কৰিব ৰাইজৰ বাবে কি কিখিনি আকৌ মুকলি কৰিব তেনেকুৱা ধৰণৰ চিন্তাবিলাক কেন্দ্ৰীয় চৰকাৰে কি কৰিব অসম চৰকাৰে এইকেইটা কাম কেনেধৰণে আগবঢ়াই লৈ যাব এই কথাবিলাক ৰাইজে আমাৰ মুখৰ পৰা শুনিব বিচাৰিব এইবাৰ আৰু এটা ভাল কথা হৈছে মাননীয় মুখ্যমন্ত্ৰী মহোদয় ইতিমধ্যে ঘোষণা কৰিছে যিবিলাক ছোৱালীয়ে আমাৰ এবাৰ মেট্ৰিক পৰীক্ষা দিছে পাছ কৰাৰ লগে লগে তেওঁলোকক 10,000 টকা দিব নামভৰ্তি কৰিবৰ কাৰণে কিতাপ কিনিবৰ কাৰণে যিবিলাকে হাই ছেকেণ্ডেৰী পৰীক্ষা দিছে তেওঁলোকে ডিগ্ৰী এডমিশ্যন ল'ব পাছ কৰাৰ লগে লগে তেওঁলোকক 12,000 টকা দিয়াৰ কথা ঘোষণা কৰিছে তেওঁলোকে যাতে কিতাপ এডমিশ্যন ল'ব পাৰে মাক দেউতাকৰ যাতে কষ্ট নহয় যিবিলাকে ডিগ্ৰী পৰীক্ষা দিছে ছোৱালীয়ে তেওঁলোকে PG এডমিশ্যন ল'ব আজি আমি বহু কলেজ আমি বিশ্ববিদ্যালয় উন্নীতকৰণ কৰিলোঁ আজি জয়সাগৰ বিশ্ববিদ্যালয় হৈ গ'ল আজি JB বিশ্ববিদ্যালয় হৈ গ'ল আমাৰ বিশ্ববিদ্যালয়সমূহ আছেই ঠিক তেনেধৰণে যিবিলাক ছোৱালীয়ে এবাৰ ডিগ্ৰী পাছ কৰি বিশ্ববিদ্যালয়ত এডমিশ্যন ল'ব তেওঁলোকক 25,000 দিয়াৰ কথা ঘোষণা কৰিছে যাতে তেওঁলোকে কিতাপ পত্ৰ কিনি ল'ব পাৰে পিতৃ মাতৃ যাতে কষ্ট নহয় এনেধৰণৰ খুব যোগাত্মক কামবিলাক চলি আছে সেইকাৰণে ৰাইজে তেনেধৰণৰ কামবিলাক বিচাৰে সেইকাৰণে মই ভাবোঁ ৰাইজে সকলো আনন্দত আছে সকলোৱে ফূৰ্তিত আছে আৰু ভৱিষ্যতেও ৰাইজে ভাবি আছে যে ডাবল ইঞ্জিনৰ চৰকাৰ হোৱাৰ লগে লগে অসমখন আৰু উন্নতি পথত আগবাঢ়ি যাব দল আৰু চৰকাৰৰ পৰিকল্পনা আছে ইয়াৰ উপৰি আপোনাৰ নিজস্ব কি পৰিকল্পনা আছে যিটো পৰিকল্পনাই আপোনাৰ যোৰহাট সমষ্টিটোক আৰু অধিক ত্বৰান্বিত কৰাৰ ক্ষেত্ৰত বা উন্নয়ন কৰাৰ ক্ষেত্ৰত সহায়ক হ'ব না জনসাধাৰণে যিখিনি আশা কৰে সেইখিনিতো আমি দলৰ তৰফৰ পৰা চৰকাৰক জনাওঁ মোৰ সাংসদ হিচাপে মই চৰকাৰক জনাওঁ আমি সেই কামখিনি কৰিবৰ কাৰণে আগবাঢ়ি আহোঁ আজি আপোনালোকে দেখিছে যে স্বাধীনতাৰ পিছত এতিয়া অমৃতকালত আছোঁ স্বাধীনতাৰ পিছত কেতিয়াবা কোনোবাই কল্পনা কৰিছিল নেকি যে মোৰ সোণাইৰ নিচিনা ঠাইত কেতিয়াবা এখন মেডিকেল কলেজ হ'ব সেই কামটোতো আমি কৰি পেলালোঁ 26 চনৰ পৰা তাত ক্লাছ আৰম্ভ হ'ব তাৰ কোনোবাই কেতিয়াবা কল্পনা কৰিছিল নেকি যে শিৱসাগৰ আমাৰ ৰংঘৰৰ সৌন্দৰ্যবৰ্ধনৰ কাৰণে 140 কোটি টকাৰে আমি তাত প্ৰকল্পৰ কাম আৰম্ভ কৰিম কিন্তু আমাৰ চৰকাৰ দিনতো হৈ গ'ল প্ৰধানমন্ত্ৰী ডাঙৰী আধাৰিলা কৰিলে মুখ্যমন্ত্ৰী মহোদয়ে ভূমিপূজন কৰিলে এতিয়া 140 কোটি টকাৰে তাত সৌন্দৰ্যবৰ্ধনৰ প্ৰকল্পৰ কাম চলি আছে তাত 83 বিঘা মাটি লোৱা হৈছে ঠিক তেনেধৰণে লাচিত বৰফুকনক আজি বীৰগাথাৰ সম্পৰ্কত বিশ্ববাসীক জনাবৰ কাৰণে স্বাধীনতাৰ পিছত কোনেওতো কামবিলাক নকৰিলে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত আমাৰ চৰকাৰে আজি দিল্লীত 400 বছৰীয়া জন্মজয়ন্তী পাতিলোঁ ইয়াতে লাচিত বৰফুকনৰ মৈদামথলীত আজি 55 বিঘা মাটিত লাচিত বৰফুকনৰ বীৰগাথাৰ সম্পৰ্কে প্ৰকল্পৰ কাম চলি আছে
125 ফুট উচ্চতাৰ প্ৰতিমূৰ্তি প্ৰধানমন্ত্ৰী ডাঙৰীয়া উন্মোচন কৰিলে। তাতোতকৈ আনন্দৰ কথাটো হ'ল যে সমগ্ৰ অসমবাসী ৰাইজে সদায় বিচাৰি আছিল যে চৰাইদেউ বিশ্ব ঐতিহ্য ক্ষেত্ৰ হ'ব লাগে। এই কামটোতো স্বাধীনতাৰ পিছত কোনেও তেনেধৰণে আগবঢ়াই নিয়া নাছিল। নৰেন্দ্ৰ মোদী ডাঙৰীয়াক, অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়, আমি সকলোৱে অসমবাসী ৰাইজৰ তৰফৰ পৰা আহ্বান জনোৱাৰ পিছত মুখ্যমন্ত্ৰী মহোদয়ৰ তৎপৰতাত নৰেন্দ্ৰ মোদী ডাঙৰীয়াই এখনেই ভাৰতবৰ্ষৰ পৰা ঠাইৰ নাম প্ৰেৰণ কৰিলে। সেই ঠাইডোখৰ হৈছে চৰাইদেউ, যাক আমি কেইমাহমানৰ ভিতৰতে বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে পাবৰ কাৰণে সক্ষম হ'ম। এই কামবিলাকতো ৰাইজে দেখি আছে। এইবিলাক কামটো ৰাইজে আমাৰ দলৰ তৰফৰ পৰা অনুৰোধ, আমাৰ তৰফৰ পৰা অনুৰোধ, আমি সকলোৱে লাগি আছোঁ এইবিলাক কাম কৰিবৰ কাৰণে, যাৰ বাবে ইয়াত তেনেধৰণৰ কামবিলাক হৈ আছে। আজি চৰাইদেউত মেডিকেল কলেজ হ'ল, কিন্তু সমানে সমানে শিৱসাগৰতো মেডিকেল কলেজ আমি আৰম্ভ কৰিলোঁ। তাতোতো আমাৰ ল'ৰা ছোৱালীয়ে মানে 2-3 বছৰ পিছত পঢ়িবলৈ পাব। যে এনেধৰণৰ কাম কাজবিলাক ৰাইজে আদৰি লৈছে আৰু ৰাইজৰ বিশ্বাস আছে যে নৰেন্দ্ৰ মোদী ডাঙৰীয়া প্ৰধানমন্ত্ৰী হ'লে আৰু অসমত আমাৰ চৰকাৰ চলি আছে যিহেতু ডাবল ইঞ্জিনৰ চৰকাৰ হ'ব, আৰু উন্নতিৰ দিশত অসমখন আগবাঢ়ি যাব। মোৰ দৃঢ় বিশ্বাস আমি যোৰা লোকসভা সমষ্টিক উন্নতিৰ দিশত আগবঢ়াই লৈ যাবৰ কাৰণে সক্ষম পাৰিম। নিশ্চয়, আমি ৰাজনীতি যুঁজখনৰ বিষয়ে কথা পাতিম। এইখিনিতে মই আপোনাক কিছুমান ঘৰুৱা কথা সুধিব বিচাৰিছোঁ। যিহেতু আপোনাৰ এটা সম্পত্তি এটা ভৰি আছে, গতিকে প্লাষ্টাৰ আছে, গতিকে এই ভগ্ন ভৰি লৈ পেলাই আপুনি যিহেতু নিৰ্বাচনী প্ৰচাৰ কাৰ্যসূচী চলাই আছে, কিবা অসুবিধা কেনেকুৱা ধৰণৰ সন্মুখীন হৈছে? নাই, একো অসুবিধা নাই মোৰ, মইতো এইবিলাক পাহৰি যাওঁ। এতিয়া ৰাইজৰ যেনেকৈ ধৰণৰ আশীৰ্বাদ, প্ৰতিগৰাকী ৰাইজে যি নামঘৰে নামঘৰে চাকি দিছে, মন্দিৰে মন্দিৰে চাকি দিছে, চাৰ্চত মমবাতি জ্বলাইছে, সকলোৱে প্ৰাৰ্থনা কৰিছে যে মই সোনকালে সুস্থ হৈ উঠিব লাগে, সেইকাৰণে ৰাইজৰ আশীৰ্বাদ আছে। মোৰ এই ভৰিটোৰ মোৰ কোনো ধৰণৰ সমস্যাৰ সৃষ্টি কৰা নাই। মই ডেইলি 10খন 12খন 13খন মই মিটিং কৰি আছোঁ, ৰাইজৰ ওচৰলৈ গৈ আছোঁ আৰু মিটিং চলি থাকিব মোৰ তেনেকৈ। আমি কথা পাতি আছোঁ যোৰহাট সংসদীয় সমষ্টি বিজেপি প্ৰাৰ্থী তপন কুমাৰ গগৈৰ সৈতে। নিৰ্বাচনী যুঁজৰ কথালৈ আহিছোঁ। কংগ্ৰেছৰ আপোনাৰ প্ৰতিদ্বন্দ্বী হ'ল গৌৰৱ গগৈ, গতিকে যুঁজখন এইবাৰ যোৰহাটত কেনেকুৱা হ'ব বুলি ভাবে? প্ৰতিটো ৰাজনৈতিক দলৰে নিজৰটো প্ৰাৰ্থী দিয়া অধিকাৰ আছে, সকলোৱে প্ৰাৰ্থী দিবই। আৰু আমি যিহেতু নিজে কেণ্ডিডেট, আমাৰ মিত্ৰজোঁটৰ কেণ্ডিডেট, অসম গণ পৰিষদ, আমাৰ গণশক্তি আৰু ভাৰতীয় জনতা পাৰ্টি, আমি ইয়াতে 3টা দলে একেলগে আমি নিৰ্বাচনত অৱতীৰ্ণ হৈছোঁ। মই প্ৰাৰ্থী হিচাপে আছোঁ আৰু আমাৰ সকলো শ্ৰেণীৰ ৰাইজে তাত অংশগ্ৰহণ কৰি আছে। আৰু আপোনালোকক মই এটা কথাই কওঁ যে 19 তাৰিখটো আহিবলৈ দিয়ক, সকলো শ্ৰেণীৰ ৰাইজে ভোট প্ৰদান কৰিব, জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে। আৰু 4 তাৰিখে ভোটগণনা হ'বলৈ দিয়ক, ভোটগণনাৰ পিছত আমি আকৌ কথা পাতিম। মই যে যিখিনি কথা কৈ আছোঁ যে ৰাইজে ভোট প্ৰদান কৰিব, ইয়াৰ পৰা আমি জিকি যাম, নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ হাত শক্তিয়ালি কৰিবৰ কাৰণে সুযোগ পাম, সেইকাৰণে 4 তাৰিখৰ দিনটোত আমি নিশ্চয় আকৌ কথা পাতিবলৈ সুযোগ পাম। বিৰোধীয়ে কিন্তু বিৰোধীৰ লগতে একাংশ নাগৰিকেও ছ'চিয়েল মিডিয়া বা অইন মাধ্যমৰ যোগেদি আপোনাক নিমাতী কন্যা আখ্যা দি আছে, গতিকে তেওঁলোকক আপুনি প্ৰতিটো কেনেকৈ দিব? নাই, সংসদৰ মজিয়াত চিঞৰ বাখৰ কৰিলেই বা মোদী ডাঙৰীয়াক গালি পাৰিলেই বা অমিত শ্বাহ ডাঙৰীয়াক গালি পাৰিলেই সমস্যা সমাধান নহয়। সমস্যা সমাধান কেতিয়া হ'ব? যে চৰকাৰৰ পৰা মোৰ লোকসভা সমষ্টিৰ কাৰণে মই যিবিলাক মোৰ সমস্যা আছে, সেই সমস্যা সমাধান কৰিবৰ কাৰণে মই কি আনিছোঁ, সেইটোৰ ওপৰতে নিৰ্ভৰ কৰিব। মই মোৰ লোকসভা সমষ্টিৰ কথা ক'ম, মই মণিপুৰৰ বিষয়লৈ মই চৰকাৰটো গালি পাৰিবলৈ মোৰ সাংসদ বনোৱা নাই, মোৰ নিজৰ সমষ্টিৰ কথা ক'বৰ কাৰণে মোৰ সাংসদ বনাইছে। সেইকাৰণে সংসদৰ মজিয়াত মই যিকেইটা কথা কৈছোঁ মোৰ সমষ্টিৰ কথা কৈছোঁ। আজি মই গিবনৰ কথা কৈছোঁ তাত। এতিয়া মন্ত্ৰী ডাঙৰীয়াই গিবনৰ আমাৰ যি আপুৰুগীয়া তাত বান্দৰ আছে, সেই বান্দৰৰ কাৰণে মাজেদি যেতিয়া ৰেল লাইনডাল গুচি গ'ল, দুটা ফেমিলি দুটা পাৰ্টত থাকি গ'ল। এতিয়া তেওঁলোকৰ মাজত বংশবৃদ্ধি হোৱা নাই আৰু তেওঁলোকে মাটিত নামিব নোৱাৰে, সেইকাৰণে মই এইবাৰ সংসদৰ মজিয়াত কৈছোঁ, সেইটো মোৰ লোকসভা সমষ্টিৰ বিষয়, মই সেইবিলাক কথাহে ক'ম। এতিয়া সেইখিনি দুটা ফেমিলি যাতে ওপৰেদি অহা যোৱা কৰিব পাৰে তেনেধৰণৰ ব্যৱস্থা কৰিবৰ কাৰণে ৰেল ডিপাৰ্টমেণ্টে দায়িত্ব লৈছে, মন্ত্ৰী ডাঙৰীয়াই চিঠি দিছে যে এইটো ইমিডিয়েট কৰিব লাগে, ফৰেষ্ট ডিপাৰ্টমেণ্টৰ মন্ত্ৰীয়ে চিঠি দিছে ৰেল মন্ত্ৰীলৈ যে এইটো দুটা এই প্ৰজাতিটো যাতে শেষ হৈ নাযায় তাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিব লাগে, সেইবিলাক মোৰ দায়িত্ব, সেই দায়িত্ববিলাক মই পালন কৰিম। তাৰ লগে লগে দেখিছে যে মই এতিয়া সংসদৰ মজিয়াত মোৰ শিৱসাগৰত যিখন পেট্ৰলিয়াম ইনষ্টিটিউট আছে, সেইখন এতিয়া ডিপ্ল'মা, তাত আমাৰ ডিপ্ল'মা পঢ়াই ল'ৰাবিলাকক কোৰ্চ দিয়ে, মই মোৰ সমষ্টিৰ ভিতৰত মই সেইখন স্বতন্ত্ৰ ইনষ্টিটিউট কৰিবৰ কাৰণে কৈ আছোঁ। সেইখন এতিয়া আমেথিৰ পৰা চলি আছে, মই কৈছোঁ যে এইখন ইণ্ডিপেণ্ডেণ্ট কৰিব লাগে, তাত ল'ৰাই বিটেক পঢ়ক, তাত ল'ৰাই এমটেক পঢ়ক, PhD কৰক, সকলো সুবিধা দিয়ক, সেইবিলাক মোৰ সমষ্টিৰ বিষয়। তেনেকুৱা ধৰণে যিবিলাক মোৰ সমষ্টিৰ ৰিলেটেড বিষয় আছে মই সংসদৰ মজিয়াত উত্থাপন কৰিছোঁ, যে যি কয় কৈ থাকিবলৈ দিয়ক, কিন্তু অনাহকত গালি পাৰিবৰ কাৰণে, আমি এটা শৃংখলিত দলৰ সৈনিক, ডিচিপ্লিন আমি চলজাৰ, সেইকাৰণে আমাৰ 300 আমাৰ নিজৰ সাংসদ আছে, আমি কোন বিষয়ত কোনে ক'ত মাত মাতিব
কোনে ক'ত বক্তব্য ৰাখিব সেইটো দলে ঠিক কৰিব। আমাৰ বিৰোধীটো তাত সাংসদ কেইজন আছে, 50-55 আছে, আৰু তেওঁলোকৰ কথা কোৱাৰ মানুহেই নাই, যি 4-5 আছে তেওঁলোকে সকলো বিষয়তে চিঞৰ-বাখৰ কৰিব লাগে। সেইকাৰণে চিঞৰ-বাখৰ কৰাটোৱে এজন সাংসদৰ মাপকাঠিৰ জোখমাখ নহয়। আমি যাত্ৰা অব্যাহত ৰাখিছোঁ তপন গগৈৰ সৈতে, আৰু তপন গগৈ আজি তিয়ক সমষ্টিৰ বিভিন্ন প্ৰান্তত এনেদৰে সৰু সৰু মিটিং কৰি জনসাধাৰণৰ কাষ চপাৰ চেষ্টা কৰিছে আৰু ভোট ভিক্ষা কৰিছে। আজিৰ দিনটোত আপুনি কেইবাখনো সৰু সৰু সভাত অংশগ্ৰহণ কৰিলে, আমি ইতিমধ্যে দেখিলোঁ, আৰু এই সভাবোৰত জনসাধাৰণৰ পৰা ভোটাৰসকলক আপুনি কি বাণী দিছে? আমাৰ উন্নয়নৰ কথাখিনি কৈছোঁ আৰু ভৱিষ্যত দিনতো এই উন্নয়নৰ কথাখিনি কৈ আমি ৰাইজৰ ওচৰলৈ গৈ আছোঁ, যে আমাৰ কেন্দ্ৰীয় চৰকাৰে কি কি কৰি আছে, অসম চৰকাৰে আমি কি কি আঁচনি লৈ আছোঁ, আৰু ভৱিষ্যত দিনত এইবিলাক আমি অব্যাহত ৰাখিব লাগিব। সেইকাৰণে আমি ৰাইজক এই কথাখিনি অৱগত কৰিছোঁ আৰু ৰাইজক কৈছোঁ যে এইখিনি ক্ষেত্ৰতে নৰেন্দ্ৰ মোদী ডাঙৰীয়াক তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী বনোৱাৰ স্বাৰ্থত ভোট প্ৰদান কৰিব লাগে, আৰু মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ যি আমাৰ উন্নয়নৰ যাত্ৰাখিনি অব্যাহত ৰখাৰ স্বাৰ্থত ভোট প্ৰদান কৰিব লাগে, ৰাইজক সেই আহ্বান জনাইছোঁ। সঁহাৰি কেনেকুৱা পাইছে? সঁহাৰি ভাল ৰাইজৰ, ৰাইজেতো সকলো শ্ৰেণীৰ ৰাইজ ওলাই আহিছে, জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে, আৰু এতিয়া যিসকল আহিছে, যিসকল অহা নাই, তেওঁলোকৰ ঘৰলৈও আমাৰ ৰাইজ যাব, প্ৰত্যেকৰ ঘৰে ঘৰে গৈ মোৰ বিষয়ে, আমাৰ চৰকাৰে কৰি থকা কামৰ বিষয়ে ৰাইজ অৱগত কৰিব, ৰাইজে ভোট দিব। আমি যাত্ৰা অব্যাহত ৰাখিছোঁ যোৰহাট সংসদীয় সমষ্টিৰ বিজেপি দলৰ প্ৰাৰ্থী তপন গগৈৰ সৈতে। তপন গগৈ ইতিমধ্যে সৰু সৰুকৈ, আজি আমি আকৌ কৈছোঁ, আজিৰ দিনটোত তেখেতে তিয়ক সমষ্টিৰ অন্তৰ্গত বিভিন্ন অঞ্চলত সৰু সৰুকৈ বহুকেইখন মিটিং কৰিছে, মিটিং কৰি তেখেতে ভোট ভিক্ষা কৰিছে আৰু পুনৰবাৰ যেন তেওঁ সাংসদ হয় তাৰ বাবে সকলোৱে আশীৰ্বাদ বিচাৰিছে। আমি পুনৰবাৰ আপোনাক স্বাগতম জনাইছোঁ। যিহেতু দেখা গৈছে যে যিহেতু 10 সমষ্টিৰ অন্তৰ্গত যোৰহাট লোকসভা সমষ্টি, কিন্তু এই সমষ্টিটোত বিজেপিৰ বহুকেইজন বিধায়ক আছে, গতিকে সেইসকল বিধায়কে আপোনাক কেনেদৰে সহায় আৰু সহযোগিতা আগবঢ়াইছে? সকলোৱে নিজৰ নিজৰ কাম কৰি আছে, নিজৰ নিজৰ সমষ্টিত সকলোৱে একদম দিনে নিশাই কাম কৰি আছে, আৰু সকলোৰে উদ্দেশ্য এটাই যে ইয়াৰ পৰা ৰেকৰ্ড কৰি যাতে বিজেপি পাৰ্টীগৰাকী জিকাই পঠাব পাৰে, তাৰ কাৰণে প্ৰতিগৰাকী বিধায়কে, প্ৰতিগৰাকী আমাৰ ইয়াতে থকা মন্ত্ৰী যোগেন মোহন ডাঙৰীয়া আছে, মাহমৰাত ধৰ্মেশ্বৰ কোঁৱৰ আছে, সোণাৰী বিধায়ক সুশান্ত বৰগোহাঁই আছে, ডিমৌৰ বিধায়ক আমাৰ জেনানে গোস্বামী আছে, যোৰহাটৰ বিধায়ক আমাৰ অসম গণ পৰিষদ দলৰ এনুপমা ৰাজখোৱা বৌ আছে, তিয়কৰ বিধায়ক প্ৰতিভা শইকীয়া আছে, আমগুৰি বিধায়ক আমাৰ ৰূপজ্যোতি কুৰ্মী আছে, মৰিয়নীৰ বিধায়ক, সকলোৱে কষ্ট কৰি আছে দিনে নিশাই, আৰু আমাৰ প্ৰতিগৰাকী কাৰ্যকৰ্তাই একেবাৰে ওপৰৰ পৰা তললৈকে প্ৰতি বিভিন্ন স্তৰৰ প্ৰতিগৰাকী কাৰ্য। যিহেতু আপুনি বৰ্তমানৰ সাংসদ হৈ আছে, সমষ্টি পুনৰ নিৰ্ধাৰণৰ পাছত সমষ্টিবোৰ কিছু সাল সলনি হ'ল, এই সাল সলনি আপোনাক সুবিধা কৰিছে নে অসুবিধা কৰিছে? নাই, সমষ্টি পুনৰ নিৰ্ধাৰণৰ পিছত মোৰ সমষ্টিটোৰ সংখ্যা বাঢ়িল মান, আগতে মোৰ সমষ্টি আছিল আমগুৰি আছিল, আমগুৰি নামটো নাই কিন্তু আমগুৰি গোটেই সমষ্টিবাসী ৰাইজখিনি সকলো আছে, তাৰ লগে লগে মোৰ সংখ্যা বাঢ়িল, মাজুলী অন্তৰ্ভুক্ত হ'ল আৰু দেৰগাঁৱৰ পৰা মোৰ 14 পঞ্চায়ত লোকসভালৈ আহিলে তিয়ক সমষ্টিৰ অন্তৰ্ভুক্ত হ'ল, এতিয়া প্ৰায় 17.5 লাখ ভোটাৰ, 17.5 লাখ ভোটাৰে মোৰ আমাৰ এই সমষ্টি ভাগ্য নিৰ্ণয় কৰিব। গতিকে আপুনি এইবাৰ সেইসকলক বিশেষভাৱে আকৰ্ষণ কৰিব লাগিব বা নতুন ভোটাৰ হ'ব সেইসকল আপোনাৰ কাৰণে, কাৰণ যিহেতু আপুনি বৰ্তমান সাংসদ হৈ আছে, গতিকে আপোনাৰ পূৰ্বৰ তুলনাত কিছু পৰিমাণে কষ্ট বৃদ্ধি হ'ব যিহেতু ঘূৰা ফুৰাৰ ক্ষেত্ৰত। নাই, নতুনকৈ মই আমাৰ আহিলে মাজুলী, মাজুলী যদি আপুনি চাই দেখিব তাত যে 16 আগৰ মাজুলী আৰু 16 পিছৰ মাজুলী, তাত আকাশ পাতল পাৰ্থক্য দেখিব। 16 পিছত মাজুলী ইমান দ্ৰুতগতিত উন্নয়নৰ দিশত আগবাঢ়ি গৈছে, মাজুলীৰ পৰা সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া MLA নিৰ্বাচিত হৈ গ'ল, মুখ্যমন্ত্ৰী হ'ল, মাজুলীক উন্নয়নৰ দিশত আগবাঢ়ি লৈ যাবৰ কাৰণে প্ৰয়াস অব্যাহত ৰাখিলে, এতিয়া ভুৱনগাম MLA হৈ আছে, তাত বৰ্তমানৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই মাজুলীৰ সেই উন্নয়নৰ ধাৰাবাহিকতাটো অক্ষুণ্ণ ৰাখিবৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিছে, নতুন নতুন স্কীম তাত আকৌ দি আছে, সেইকাৰণে মাজুলীৰ জনসাধাৰণে এতিয়া বেলেগ কথা চিন্তাই নকৰে, সেইকাৰণে মোৰ কাৰণে সেইটো একেবাৰে উজু হৈ থাকিল। এতিয়া মই মাজুলীত নতুন, কাৰণ মাজুলী জনসাধাৰণ আগতে লখিমপুৰ লোকসভা সমষ্টিত আছিল, এতিয়া যোৰহাট লোকসভা সমষ্টিলৈ আহিলে,
মই মাজুলীত নতুন হৈ গ'লোঁ আৰু মাজুলী জনসাধাৰণো নতুন হৈ গ'ল আমাৰ লোকসভাত। সেইকাৰণে নতুনে আমি তাত লগ খাইছোঁ আৰু তাৰ ৰাইজে ইতিমধ্যে কৈছে যে আমি ভাৰতীয় জনতা পাৰ্টীৰ পক্ষত ভোট প্ৰদান কৰিম, আপোনাক আমাৰ মাজুলীৰ পৰা বিপুল ভোটত জিকাই পঠাম। যোৱাকালি মই মাজুলীলৈ গৈছিলোঁ, তাত মাজুলী জনসাধাৰণ জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে তেনেধৰণে স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছে। মই অভিভূত হৈ গৈছোঁ কালি যে ভাৰতীয় জনতা পাৰ্টীক ইমান মানুহে ভাল পায়, ভাৰতীয় জনতা পাৰ্টীৰ প্ৰতি ইমান মানুহৰ আস্থা আৰু বিশ্বাস আছে, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ প্ৰতি আস্থা বিশ্বাস আছে, অসমৰ মাননীয় মুখ্যমন্ত্ৰীৰ প্ৰতি আস্থা আৰু বিশ্বাস আছে। সেইকাৰণে মাজুলীৰ কথা আমি কোনো চিন্তাই কৰা নাই, মাজুলীত বিপুল ভোটৰ ৰাইজে জিকাই পঠাব। কিন্তু একে সময়তে যেতিয়া গৌৰৱ গগৈ কৈছে কংগ্ৰেছৰ প্ৰাৰ্থী, তেওঁৰ ক্ষেত্ৰতো কিন্তু একে পৰিৱেশে দেখা গৈছে। 19 তাৰিখৰ দিনটো আহিবলৈ দিয়ক, 19 তাৰিখে সকলো শ্ৰেণীৰ ৰাইজে ভোট দিবলৈ ওলাই আহিব আৰু 19 তাৰিখৰ দিনটোত আপুনি আহিবলৈ দিয়ক, সকলো শ্ৰেণীৰ ৰাইজে ভোট দিব আৰু 4 জুনৰ দিনটোত ভোট গণনা হ'ব। সেই ভোট গণনাৰ দিনা আপোনালোকো থাকিব, ময়ো থাকিম। মই যি কৈ থকা কথাখিনি এটা এটাকৈ সঁচা প্ৰমাণিত হ'ব, 4 তাৰিখে গম পাব, আকৌ আমি কথা পাতিম 4 তাৰিখে। যিহেতু আমি লোকসভা আজি সমষ্টিটোৰ বিশেষকৈ যোৰহাট সমষ্টিত আমি আপোনাৰ লগত ঘূৰিছোঁ, দেখিছোঁ যে কিছুমানৰ বাট পথ এতিয়াও ভালদৰে উন্নত হ'বলৈ বাকী আছে। আমি এতিয়া যিটো পথত আহি আছোঁ দেখিছোঁ আপুনি ধলং পলংকৈ আহিব লগা হৈছে, গতিকে বহুত কৰণীয় আছে, সমস্যাও বহুত আছে বুলি ভাবে, এইটোত কি ক'ব? স্বাধীনতাৰ পিছত সৰহসংখ্য কাল কোনে শাসন কৰিলে? কংগ্ৰেছে। আমিতো 16 চনৰ পৰা আমি ভাৰতীয় জনতা পাৰ্টী চৰকাৰে অসমত দায়িত্ব লৈছে, 16 চনৰ পৰা আজি কেইবছৰ হৈছে? 5 বছৰ হৈ গ'ল, এতিয়া আমাৰ 2 বছৰ 8 মাহ, প্ৰায় 3 বছৰ 8 বছৰ। 8 বছৰ কালত স্বাধীনতাৰ পিছৰ পৰা নোহোৱা কাম 8 বছৰতে সম্পূৰ্ণ হৈ নাযায়। পৰ্যায়ক্ৰমে আপুনি চাব ৰাস্তা ঘাট নাইকিয়া হৈ যাব, চব পকীকৰণ হৈ যাব। এতিয়া বহুত ৰাস্তা পকীকৰণৰ কাম চলি আছে, আজি যিমানকেইটা ৰাস্তা আপুনি গৈছে তাত দেখিছে যে ৰাস্তা নিৰ্মাণৰ কাম চলি আছে, ৰাস্তা নিৰ্মাণৰ কাম চলি আছে। এতিয়া কিছু ৰাস্তা আমি আধাশিলা কৰিছোঁ, সেইখিনি এতিয়া কাম আৰম্ভ কৰিব। সেইকাৰণে এই বছৰৰ শেষলৈ যিবিলাক ৰাস্তা আপুনি আজি অলপ বেয়া দেখিছে সেইবিলাক ৰাস্তা পকীকৰণ হৈ যাব, ৰাস্তা কাম চলি আছে। যিহেতু আপোনাৰ মূল প্ৰতিদ্বন্দ্বী হ'ব কংগ্ৰেছৰ গৌৰৱ গগৈ, গতিকে গৌৰৱ গগৈক প্ৰতিহিত কৰিবৰ কাৰণে যিহেতু উন্নয়নৰ কথা আছেই, আপুনি আগতেও কৈছে যে উন্নয়নৰ কথা আছে, প্ৰধানমন্ত্ৰীগৰাকী আশ্বাসবাণী আছে, মুখ্যমন্ত্ৰীগৰাকী আশ্বাসবাণী আছে, উন্নয়নৰ কথা আছে, তাৰ উপৰিও গৌৰৱ গগৈক প্ৰতিহিত কৰিবৰ কাৰণে আপোনাৰ নিজাকৈ আপুনি কি অস্ত্ৰ ব্যৱহাৰ কৰিব? উন্নয়নেই, কাৰণ ৰাইজে সকলো উন্নয়নে বিচাৰে। এতিয়া আমি যে মিটিং কৰিবলৈ যাওঁ, মিটিং কৰিবলৈ গ'লে ৰাইজে আমাৰ ওচৰলৈ এখন এপ্লিকেশ্যন লৈ আহে, এপ্লিকেশ্যনখন কি বুলি আনে, কয় যে মই চৰকাৰী আঁচনি এইখিনি এইবাৰ মই নেপালোঁ, এইবাৰ মোক দিয়াৰ ক্ষেত্ৰত পদক্ষেপ ল'ব আশা কৰে ৰাইজে। ৰাইজৰ সেই বিশ্বাসটো আছে যে ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰে আমাক দিব, এপ্লিকেশ্যনখন লৈ আহে, নামঘৰৰ পৰা এপ্লিকেশ্যনখন লৈ আহে যে এইবাৰ আমি অসম দৰ্শনৰ পইচাটো এইবাৰ নাপালোঁ, এইবাৰ আমাক দিয়াৰ ক্ষেত্ৰত ব্যৱস্থা ল'ব। আমি অসম দৰ্শনৰ 3 লাখ টকাকৈ নামঘৰ দি আছোঁ, যিখিনি ৰৈ গ'লে এবাৰ দি দিম আমি নেক্সট টাইম, পৰ্যায়ক্ৰমে দি আছোঁ, যিবিলাক ৰৈ গৈছে নেক্সট টাইম সকলোৱে পাব। ৰাস্তাটোৰ কথা লৈ আহে, এইবাৰ আমি কৈছোঁ যে যিবিলাক ৰাস্তা ৰৈ গৈছে সেই ৰাস্তাখিনি অহা বছৰকে আমি বনোৱাৰ ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰিম। ৰাইজে উন্নয়নটোহে বিচাৰে, ৰাইজে সদায় উন্নয়ন বিচাৰে। আপোনালোকে গাঁৱলৈ যেতিয়া যাব, গাঁৱত ৰাইজক সুধিব, ৰাইজে ক'ব যে মই ঘৰ আগৰ ৰাস্তাটো পকীকৰণ হৈ গ'লোঁ, মোৰ এই ঘৰ আগৰ ৰাস্তাটো বোকাময় হৈ আছে, মই এই ৰাস্তাটো পকা কৰি দিলে হ'ব, ব্যক্তিগতভাৱে মোক একো নালাগে বুলি ক'ব, এই ৰাস্তাটো পকা কৰি দিলে মোৰ ল'ৰা ছোৱালীকেইটা স্কুললৈ যাব পাৰিব, চাকৰিয়ালসকল চাকৰি বাকৰিলে যাব পাৰিব, ব্যৱসায় বাণিজ্য কৰা লোকসকল ব্যৱসায় বাণিজ্য কৰিবলৈ যাব পাৰিব। ৰাইজে সেইটোৱে বিচাৰে, উন্নয়নটো বিচাৰে, সেইকাৰণে চাৰিওফালে উন্নয়ন হৈ আছে আৰু এই কথাখিনিকে লৈ আমি ৰাইজৰ ওচৰলৈ গৈ আছোঁ। 2019 চনতো আমি তেনেকৈয়ে গৈছিলোঁ ৰাইজৰ ওচৰলৈ উন্নয়ন, আৰু 2019 চনত মোৰ এটা ভাল হৈছিল কি, মই তেতিয়া অসম চৰকাৰৰ মন্ত্ৰী হৈ আছিলোঁ, সেইকাৰণে উন্নয়নমূলক কামবিলাক কৰোঁতে মই মোৰ নিজৰ ডিপাৰ্টমেণ্টৰ পৰা বহুত কাম কৰি আছিলোঁ। সেইকাৰণে এতিয়া উন্নয়নৰ ধাৰাবাহিকতাটো আমি অব্যাহত ৰাখিব লাগিব আৰু অব্যাহত ৰাখিবৰ কাৰণে ৰাইজৰ ওচৰলৈ আমি যাম, ডাবল ইঞ্জিন চৰকাৰ থাকিব লাগিব আৰু ডাবল ইঞ্জিন চৰকাৰ হ'লে দেখিব যে গভৰ্ণমেণ্ট অৱ ইণ্ডিয়াই উন্নয়নমূলক কামবিলাক আগবঢ়াইছে অসমখনৰ কাৰণে আৰু আমি ৰাজ্য চৰকাৰৰ তৰফৰ পৰাও সেই সুবিধাবিলাক পাই থাকিবৰ কাৰণে সক্ষম হ'ম। মূল বিষয় আমাৰ উন্নয়নে হ'ব। কিন্তু বিৰোধীয়ে এটা কথা বাৰে বাৰে ক'ব বিচাৰিছে যে যিহেতু বিজেপি চৰকাৰখনে হিতাধিকাৰী সৃষ্টিতহে গুৰুত্ব দি আহিছে, যাৰ ফলত এবাৰ হিতাধিকাৰীক লৈহে আপোনালোকে নিৰ্বাচন খেলিবলৈ গৈ আছে, এই কথাটো আপুনি কি মানেনে? আমি ৰাইজৰ ওচৰলৈ উন্নয়নৰ কথা লৈ গৈ আছোঁ। আমি যেতিয়া অৰুণোদয় দিছোঁ 1250 টকাকৈ মহিলাসকলে পাই আছে, তাত বেয়া পাবলগীয়া কিটো আছে? কংগ্ৰেছৰ নিচিনাকৈ আমি ৰাজনীতি কৰা নাই নে সূতা কম্বল দি, যে কেইবাবছৰ মূৰত সূতা আৰু কম্বল দিব, এগৰাকী মহিলাৰ কাৰণে অহা সূতা কম
তিনিগৰাকী ভাগ কৰি দিব, সেই ৰাজনীতিটো ভাৰতীয় জনতা পাৰ্টীয়ে কৰা নাই। আমি কৈছোঁ যে মহিলাসকলে ঘৰখন চলাবৰ কাৰণে অন্ততঃ কিবা এটা যাতে পইচা পাব পাৰে, তাৰ কাৰণে অৰুণোদয় আমি স্কিমৰ জৰিয়তে তেওঁলোকক দিয়া হৈছে 1,250 টকাকৈ। আজি দিব্যাংগসকলে পাবৰ কাৰণে সক্ষম হৈছে, সেই কথাটোতো ভাবিব লাগিব। দিব্যাংগসকল কি হিতাধিকাৰী নেকি? কাৰণ দিব্যাংগসকলক তেওঁলোকক কিছু সহায় কৰাটো আমাৰ চৰকাৰ, আমাৰ চবৰে দায়িত্ব। মানৱীয় দৃষ্টিভংগীৰে মোৰো দায়িত্ব আছে, আপোনাৰো আছে, সকলোৰে আছে। কিন্তু ব্যক্তিগতভাৱে কিন্তু সকলোৱেতো সেই কামটো কৰিব নোৱাৰে, যাৰ কাৰণে আমি চৰকাৰ আমি সেইখিনি কৰিবৰ কাৰণে আগবাঢ়ি আহিছোঁ। আজি আপুনি দেখিছে ডিভৰ্চী মহিলাবিলাক, তেওঁলোকে কিমান কষ্টত থাকে, তেওঁলোকক সহায় কৰি দিয়াটো সেইটো হিতাধিকাৰী সৃষ্টি নহয় নহয়, কাৰণ তেওঁলোকক সহায় কৰিব লাগিব। তেওঁলোকে ঘৰখন চলাবলগীয়া হৈছে, অন্ততঃ কিবা এটা পালে তেওঁলোকে নিজৰ ল'ৰাটোক, নিজৰ ছোৱালীজনীক বিনামূলীয়াকৈ শিক্ষা প্ৰদান কৰি থকা হৈছে, কিন্তু মুখত ভাতটো দিবৰ কাৰণে চাউলৰ কাৰ্ডখন পাইছে, তেল নিমখ কিনিবৰ কাৰণেতো পইচাকেইটা পাইছে। আজি 45 বছৰৰ ওপৰত যিসকল ছোৱালী ঘৰতে ৰৈ গ'ল, বিয়া বাৰু নহ'ল, তেওঁলোকৰ কথাটো আমি চিন্তা কৰিব লাগিব। তেওঁলোকক যদি আমি নাম অৰুণোদয় দিয়াৰ কাৰণে হিতাধিকাৰী বুলি কৈছোঁ, সেইটোতো বেয়া কথা হ'ব, কাৰণ তেওঁলোকৰ কথাটো আমি চিন্তা কৰিব লাগিব। সেই ছোৱালীজনীৰ কথাটো চৰকাৰে চিন্তা কৰিছে, সেইকাৰণে ভাত দালিৰ কথা ওলাওঁতে মই এটা মনলৈ আহিছে, যিহেতু নিৰ্বাচনকেইদিন খুব ব্যস্ত থাকিব লগা হয়, গতিকে আপুনি পুৱাই কি খাই ওলাই আহে আৰু দিনটো কি খাই আপুনি দিনটো সম্পন্ন কৰে? তাৰমানে মোৰ এতিয়া এইকেইদিন খোৱা বোৱাটো অকণমান মই ৰেষ্ট্ৰিকশ্যনত আছোঁ, ডাক্তৰেতো মোক সকলো খাবৰ কাৰণেই পৰামৰ্শ দিছে, কিন্তু তথাপিতো মই এইকেইদিন অকণমান ৰেষ্ট্ৰিকশ্যনত আছোঁ। কি কাৰণে? মিটিং মাতাঙলৈ যিহেতু মই মিটিংবিলাক কৰিবৰ কাৰণে গৈ আছোঁ, তাতে কোনো অসুবিধাৰ সৃষ্টি নহয়, সেইকাৰণে খোৱা বোৱাটো অকণমান ৰাতিপুৱাই চাহ খালোঁ, ৰুটি চাহ এনেধৰণে খাই মেলি ওলাই আহোঁ, দুপৰীয়া ভাত দুটামান খাওঁ, আকৌ ৰাতি গৈ পেলাই ভাত দুটামান খাওঁ, তেনেধৰণে। আৰু মাজে মাজে মই নেমু পানী, মাজে মাজে মই নাৰিকলৰ পানী, এনেকৈ অলপ খাই মেলি থাকোঁ আৰু। নিৰ্বাচনকেইদিন আচলতে খুব ব্যস্ত থাকিব লগা হয়, কাৰণে আপোনাৰ ডেইলিকৈ আপোনাৰ শুবলৈ যোৱা হয়, টোপনিটো কম হয়, গতিকে এনেকৈ যদি টোপনি যদি কম হয় গতিকে মানুহ অলপ খিনখিঙা হয়, সেইটো এটা প্ৰবৃত্তিগত কথা, গতিকে টোপনি কম হ'ল, খোৱা কম হ'ল বা খোৱা কম হ'ল, এতিয়া প্ৰভাৱ পেলায় নেকি বা ক'ৰবাত যদি নাই? সেইটো মোৰ কোনো প্ৰভাৱ নেপেলায়, কাৰণ এইটো মোৰ আজি 30 বছৰ অভ্যাসে আছে, মই ছাত্ৰসন্থা থকা অৱস্থাটো এইটো 30 বছৰীয়া মোৰ অভ্যাস আছেই। কাৰণ আপুনি নিজেও জানে যে আমি ৰাতি 10টা বজাত ওলাই যাওঁহে, 10টা বজাত ওলাই গ'লে আমি 1টা বজাত সোমাওঁ, সেই কথাটো সকলোৱে জানে, সেইকাৰণে এইটো এটা অভ্যাস আছে মোৰ, 1-2 বজাত আমাৰ তাৰ আগতে হোৱা নহয়, আৰু সেইটো অভ্যাসটো আছে, এতিয়া সেইটো অভ্যাস মতে চলি থাকিব, সেইটোলৈ কোনো প্ৰভাৱ পৰো নপৰে। পৰিয়ালক কেনেদৰে সময় দিয়ে? এইকেইদিনততো অকল ফোনতেই কথা পাতি আছোঁ, আৰু মোৰ মিছেছো এইকেইদিনত মানে নিৰ্বাচনী সভাবিলাকত গৈ আছে, তাতে ওচৰ চুবুৰীয়া সকলোৱে আমন্ত্ৰণ জনায়, সেইকাৰণে নিৰ্বাচনী সভাবিলাকত ময়ে কৈছোঁ যে যিমান পাৰে যাবৰ কাৰণে গৈ আছে আৰু সকলো। আপোনাৰ হয় কোন কোন তাৰকা প্ৰচাৰে প্ৰচাৰ চলাবহি? আমাৰ ইয়াততো ইতিমধ্যে মুখ্যমন্ত্ৰী মহোদয়ে আমাৰ ইয়াত প্ৰচাৰ চলাব, অজন্তা বাইদেউ চলাব, তাৰপিছতে মই প্ৰতিখন পঞ্চায়তলৈকে নিৰ্বাচনী প্ৰচাৰ কৰিবৰ কাৰণে মই নিজে যাম, বিজু হাজৰিকা ডাঙৰীয়া থাকিব, অশোক সিংহাল ডাঙৰীয়া আহিব, ডাক্তৰ অনুজ পেগু ডাঙৰীয়াও আহিব, জয়ন্ত মল্ল বৰুৱা ডাঙৰীয়াও আহিব, বিমল বৰা ডাঙৰীয়া, যোগেন মোহন ডাঙৰীয়া আছে, আমাৰ সঞ্জয় কিষাণ আহিব, আমাৰ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আহিব, তাৰ লগে লগে আপোনালোকে দেখিছে পল্লৱ লোচন দাসটো আছে, তাৰপিছতে আমাৰ ৰূপেশ বালা ডাঙৰীয়াও আহিব, আৰু বাহিৰৰ পৰা আমাৰ লোকসভা সমষ্টিৰ ভিতৰতে বৰ বেছিকৈ নাহিব, এইটো কাৰণেই যে প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ এখন সভা, খুব ডাঙৰ সভা এখন আমাৰ লোকসভাত হৈ গৈছে, সেইকাৰণে তেনেকুৱা ডাঙৰ সভা আমাৰ লোকসভাত আৰু ইলেকশ্যনৰ আগত নহয়। কিন্তু অৰ্জুন মুণ্ডা ডাঙৰীয়া এটা দিনৰ কাৰণে আহিব পাৰে, যিহেতু আপুনি প্ৰাক্তন আছু নেতা, গতিকে সেই হিচাপত এইবাৰ যিহেতু ছাত্ৰ নেতাসকলে আপোনাক কেনেধৰণে সহায় সহযোগিতা আগবঢ়াব নে বিৰোধ কৰিছে? মইতো সদৌসম ছাত্ৰ নেতাত আছিলোঁ, সদৌসম ছাত্ৰ নেতাত থাকিলে এটা অৰাজনৈতিক দল হিচাপে ৰাজনৈতিক দলকতো কেতিয়াও সমৰ্থন জনাব নোৱাৰে, নীতি নিয়মৰ মাজেদিয়ে যাব লাগিব সকলো, সেইকাৰণে সদৌসম ছাত্ৰ সন্থাই নিজৰ সাংবিধানিক যি বিধি ব্যৱস্থা আছে তাৰ মাজতে চলিব হ'লে। এই প্ৰশ্নটো এইকাৰণে আহিছে যে একাংশ ছাত্ৰ নেতাই আপোনাৰ বিৰুদ্ধে বিভিন্ন মাধ্যমৰ যোগেদি প্ৰচাৰ অভিযান অব্যাহত ৰাখিছে। মই শুনা নাই এতিয়ালৈকে, মই শুনা নাই,
কিন্তু সৰুসম ছাত্ৰ সন্থাটো অৰাজনৈতিক সংগঠন, সেইকাৰণে অৰাজনৈতিক সংগঠন হিচাপে সৰুসম ছাত্ৰ সন্থাই জাগ্ৰত পোহৰী হিচাপে সদায় নিজৰ দায়িত্ব পালন কৰি আহিছে, দায়িত্বখিনি পালন কৰি যাব। যিহেতু আপুনি বৰ্তমানো সাংসদ হৈ আছে, গতিকে সাংসদ হৈ থকা কালত যিহেতু এটা অন্ত পৰিব কেইদিনমানৰ পাছতে, নতুনকৈ আকৌ পুনৰ সাংসদ নিৰ্বাচিত হ'ব, গতিকে বিগত 5 বছৰত আপোনাৰ এনেকুৱা কি পৰিকল্পনা আছিল যিটো পৰিকল্পনা আপুনি বৰ্তমান সময়ত সম্পন্ন কৰিব নোৱাৰিলে আৰু সেইটো সপোন থাকি গ'ল, এইবাৰ যদি আপুনি সাংসদৰূপে নিৰ্বাচিত হয় সেই সপোন পূৰণ কৰিব? আজিকালি আমাৰ কিছুমান বিধি ব্যৱস্থা আমি জনা দৰকাৰ। আজিকালি আমি সাংসদ হিচাপেই হওক বা মন্ত্ৰীসকলেই হওক, দিল্লীৰ পৰা যদি কিবা এটা আমি আনিবলগীয়া হয়, যি প্ৰজেক্টেই আমি নিদিওঁ থ্ৰু ষ্টেট গভৰ্ণমেণ্টেই হ'ব, ৰাজ্য চৰকাৰ যোগেদিয়ে যাব লাগিব। সেইকাৰণে বহুত মানুহে ভাবে যে সাংসদজনে কি আনিলে দিল্লীৰ পৰা, কি আনিলে বুলি যদি প্ৰশ্ন কৰে কোনো সাংসদে ক'ব নোৱাৰে যে মই এইটো আনিলোঁ বুলি। কাৰণ আমি যেতিয়া কওঁ যে আমাৰ সমষ্টিৰ ভিতৰত এইটো লাগে, লগে লগে প্ৰপ'জেলটো কিন্তু আমাৰ ৰাজ্য চৰকাৰ যোগেদি আমি প্ৰেৰণ কৰিব লাগিব, আৰু ৰাজ্য চৰকাৰ যোগেদি প্ৰেৰণ কৰাৰ পিছত সেইটো চেংচন হৈ আহিব। এতিয়া ইয়াত গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ কিমান স্কিম চলি আছে, সেই স্কিমবিলাক থ্ৰু ৰাজ্য চৰকাৰ আহিব, ষ্টেট গভৰ্ণমেণ্টৰ যোগেদি আহিব সকলো কথা। সেইকাৰণে ষ্টেট গভৰ্ণমেণ্টৰ যোগেদি আমি এতিয়া আমাৰ ইয়াৰ পৰা যিমান আমাৰ আমি যিবিলাক কথা চিন্তা কৰোঁ আমি ৰাজ্য চৰকাৰৰ যোগেদি সেইখিনি প্ৰেৰণ কৰিবৰ কাৰণে অনুৰোধ জনাওঁ। তেনেধৰণে চিন্তাৰে কাম কাজবিলাক হয়। এতিয়া ডনাৰৰ পৰা যদি আমি কিবা এটা বিচাৰোঁ তেতিয়াহ'লে ৰাজ্য চৰকাৰৰ যোগেদি আমি তালৈ প্ৰস্তাৱটো প্ৰেৰণ কৰিব লাগিব আৰু ডনাৰে সেই প্ৰপ'জেলটো তেতিয়াহে একচেপ্ট কৰিব। মই ব্যক্তিগতভাৱে দি থৈ আহিলেও ডনাৰে সেইটো একচেপ্ট নকৰে, বা মই ব্যক্তিগতভাৱে দি থৈ আহিলেও কাইলৈ বেলেগ এখন চৰকাৰ বা বেলেগ এটা ডিপাৰ্টমেণ্টে সেইটো একচেপ্ট নকৰে, কাৰণ ক'ব যে ষ্টেট গভৰ্ণমেণ্টৰ যোগেদি এইটো প্ৰেৰণ কৰিবৰ কাৰণে ব্যৱস্থা কৰিব লাগে। যোৰহাট সংসদীয় সমষ্টিৰ প্ৰাৰ্থী তপন কুমাৰ গগৈ, তেখেতৰ সৈতে আমি দিনটো কটালোঁ আৰু ক'ত ক'ত কি কি মিটিং কৰিলে আমি সেয়াও এন বি নিউজৰ দৰ্শকক দেখুৱালোঁ। এইখিনিতে মই জুনজ্যোতিয়ে এই অনুষ্ঠানৰ পৰা বিদায় মাগিছোঁ। ধন্যবাদ।